ইয়াত থাকিব ৰেকৰ্ডিং হ'ব নালাগে এতিয়া নালাগে মোৰ মানে সঁচাকৈ বহুত আৱেগিক হৈ গৈছে আজি মই আৰম্ভণি কৰে বহুত কথা ওলাই যাব বেছিকৈ ৰখি দিম মই সেইকাৰণে মই এতিয়া প্ৰথম মাতিবলৈ আহিছিলোঁ মানুহবোৰক বিচাৰি মই একো জনা নাছিলোঁ তেতিয়া কোনেও মোক ক'ব খোজা নাছিল ভয় কৰিছিল ক'বলৈ আমাৰ বৰফত আছে ইমানটা বছৰ ভয়ে ভয়ে আঁতৰি আঁতৰি আছে জনহঁতৰ পৰিয়ালটো বংশচীনৰ পৰিয়াল মাতামত আছে যিজনে মৃত্যুৰ সময়ত দেউতাকক দেখা কৰিবলৈ যাব নোৱাৰিলে 500 টকা ঘোচ দিব নোৱাৰা অপৰাধত তেওঁ পাৰ্মিশ্যন নিদিলে 500 টকা নিদিয়াৰ কাৰণে তেওঁ সকলো সম্পত্তি কাঢ়ি লোৱা হৈছিল ইমান ধনী পৰিয়াল এটা মাজৰ মানুহ অকলে ইয়াত মাক তিনিচুকীয়াত আছিল আৰু তেওঁ কৰিবলৈ একো নাছিল তেওঁ এখন পুৰণি গাড়ী চলাইছিল তেওঁ দেউতাক এতিয়া কলিকতাত অসুস্থ হৈ আছিল তেওঁ কৈছিল যে মই ল'ৰাটোক চাওঁ তেওঁ পাৰ্মিশ্যন বিচাৰি গৈছিল কিন্তু পাৰ্মিশ্যন দিয়া নহ'ল কৈছিল 500 টকা যদি দিয়া তেতিয়া দিয়ে 500 টকা তেতিয়া বহুত টকা তেওঁ দিব পৰা সমৰ্থ নাছিল মৃত্যুৰ সময়ত তেওঁ দেউতাকক দেখা নাপালে কাকক দেখা নাপালে সেই বংশচীনৰে পুত্ৰ জন জনক লগ নোপোৱা হ'লে হয়তো মই বহুত কথা গম নাপালোহেঁতেন জনে মোক লৈ গ'ল আৰু অন্যান্য মানুহবোৰৰ ওচৰলৈ আৰু জন থকাৰ কাৰণে মোক কিতাপখন আজি আপোনালোকৰ মাজলৈ উলিয়াই দিব পাৰিলোঁ জনৰ দৰে আৰু বহুত আছিল তুংচিন আছিল আৰু বহুত কোনো বহুত আছিল তাৰ নাম লওঁ মই ভাবোঁ যে আজিৰ দিনটোত মই কথা পতাতকৈ আপোনালোকে আজি তেওঁলোকক ওচৰত পাইছে সেই কষ্টকৰ অতিভূতেও তেতিয়া খুব সৰু সৰু আছিল জনৰ এগৰাকী ভণ্টি এগৰাকী নে বাইদেউ হ'ব তেওঁ কি তেওঁ দেউলী কেম্পত পক্স হৈ ঢুকাইছিল সেই কথা মই উপন্যাসখনত কিন্তু অনা নাই জনক পৰা বা তেওঁলোকৰ পৰাই আপোনালোকে জানক তেওঁলোক কেনেকৈ এই আমাৰ সমাজখনৰ লগত মিলি গৈছিল তেওঁ মাক তেওঁ সুধক আপুনি নামটো কি পাপা তোমাৰ মা তোমাৰ মা দেউতাৰ কথা তুমি কোৱা তেওঁলোকে কেনেকৈ এইখন সমাজৰ লগত মিলি গৈছিল আপোনালোকে আচলতে মোক আঁতৰাই থৈ তেওঁলোকৰ লগত কথা পাতিলে বেছি ভাল হ'ব বুলি মই ভাবোঁ তেওঁলোকে কওক তেওঁলোকৰ কি অভিজ্ঞতা আছিল বা মোৰ লগতো তেওঁলোকে কেনেকৈ কাম কৰিছিল বিশেষকৈ জনে ক'ব এই বিষয়ে মই জনকেই দি দিছোঁ কিবা যদি তেওঁলোকে মোক সুধে মই নিশ্চয় কওঁ বাহিৰ হৈ তিনিচুকীয়াত আহি চীনা মানুহবিলাকে কেনেকৈ অসমত আহি সেই বিষয়ে বাহিৰৰ 4 বছৰতকৈ ওপৰত ৰিচাৰ্জ কৰি আমাৰ অসমত থকা চীনা মানুহক মানে আমাৰ ক'ত আছিলে অসমত এইবোৰ মানুহ চব চিনাকি কৰি মানে মাতামত আলোচনী পিন্ধি চবক আমাক মানে মজাত আনিছে দেখুৱাইছে আৰু আমি মোৰ দেউতাও আছিলে ৱাং চুচেন মোতকৈ মোৰ দেউতাও বেছি ৰীতা বাইদেউক বহুত কথা ক'লে আমাৰ বিষয়ে আৰু ময়ো ৰীতা বাইদেউক এই বিষয়ে কিছুমান জনা কথা জনালোঁ আৰু মাকুমত থকা চাইনিজ স্কুলবোৰ আছিলে সেইবোৰ বৰ্তমান হিন্দু স্কুল হিন্দী স্কুলত পৰিণত হৈছে আৰু মাকুমত চাইনিজ ক্লাবো আছিলে 1982 চনৰ আগতে সেইবোৰ চব বাইদেউ মানে কিতাপৰ যোগেদি চব শিকিছে আৰু চবক মানে চবে জানিছে এই বিষয়ে আৰু মই আৰু মোৰ ফেমিলিৰো যিমান আছে চবে এই বিষয়েও ভালকৈ জানিছে বাইদেউ আমাৰ কাৰণে বহুত পঢ়িলে আগলৈও পঢ়ি যাব বুলি আৰু জানিছোঁ আৰু এই মই বাইদেউক ধন্যবাদ জনাইছোঁ আৰু ক'ব লাগিছিল
মই থিয় হৈহে কম, কাৰণ মই আপোনাৰ ওচৰত বহিব নোৱাৰোঁ। মই 2007ত মোৰ যেতিয়া ফাডাৰ ইন ল গা বহুত বেয়া, আপুনি মোক ফোন কৰিছিলে, আপুনি জানিব বিচাৰিছিলে আমাৰ ঘৰৰ কথা। তেতিয়া মই ক'লোঁ আপুনি তিনিচুকীয়ালৈ যাওক, তাত আপুনি লগ পাব মানুহ। তাৰপিছত আজি আমি ইয়াত বহিছোঁ আপোনাৰ কাৰণে, আপুনিহে আমাক আমাক লৈ আহিলে, ওলাই লৈ আহিলে। মানে যি আপুনি লিখিছে মাকামত, এইটো সঁচা কথা, এইটো সঁচাকৈ সঁচা কথা। মই জন্মই হোৱা নাই তেতিয়া, কিন্তু মই যেতিয়া মোৰ কাকা, মোৰ দেউতা, আমি মোৰ দেউতাহঁত গোটেইখিনি জেইলত আছিলে তেতিয়া, নগাঁও জেইলত আছিলে তেতিয়া 2006ত। তেতিয়া মই হংকঙলৈ গ'লোঁ, তেতিয়া মই আচল কথাটো গম পালোঁ। আৰু আজি মই আপোনাক বহুত ধন্যবাদ দিছোঁ, আপুনি যে আমাৰ চীনা মানুহৰ চীনাৰ যোনটো মানে আমি যি ভুগিলোঁ, আমাৰ আগৰ জেনেৰেশ্যন যি ভুগিলে, আপুনি সেই কিতাপত ইমান ধুনীয়াকৈ লিখিছে। মই পঢ়া নাই, কিন্তু মই যোনে পঢ়িছে মই তাৰ পৰা মই গম পাই ইমান সুখী হ'লোঁ। আৰু মই আপোনাক বহুত বহুত ধন্যবাদ দিছোঁ, থেংক ইউ চ' মাছ ফৰ দেট, থেংক ইউ। মাকাম উপন্যাসখন প্ৰকাশ পোৱাৰ পিছত যে কম দিনৰ ভিতৰতে অভূতপূৰ্ব সাফল্য, অভূতপূৰ্ব জনপ্ৰিয়তা লাভ কৰিলে, তেতিয়া এই চীনামূলীয় অসমবাসী অসমীয়াসকলেই ৰীতা চৌধুৰী বাইদেউক মাকুমত এটা সম্বৰ্ধনা অনুষ্ঠান আয়োজন কৰিছিলে। নিশ্চয় সেইটো বাইদেউৰ মনত আছে। আমাৰ এইসকল চীনামলীয় অসমবাসী অসমীয়া তেওঁলোকৰ মনত আছে। আমি তাৰ এটা সৰু ফুটেজ এটা দেখুৱাব বিচাৰিছোঁ, আৰু মই ভাবিছোঁ সেই ফুটেজে বাইদেউক সেই স্মৃতিচাৰণ কিছু আমাক কৰিব, কি ধৰণে সেই আয়োজনটো হৈছিলে, তাৰ অনুষ্ঠান কি ধৰণৰ হৈছিলে। যিগৰাকী ব্যক্তি ইয়াত ওলাব বাইদেউৰ চিনাকি, হয়তো নিশ্চয় চিনাকি, কাৰণ সেই অনুষ্ঠানত তেওঁ অংশগ্ৰহণ কৰিছিলে। বাইদেউৰ অনুৰোধ মৰ্মে মাকুমলৈ গৈছিলোঁ, আৰু সেই সভাখনত বাইদেউ এই মাকামৰ বিৰাট সাফল্য আৰু ভাৰতস্থ যিসকল চীনা লোক সেইসকলৰ হকে যুঁজি তেওঁ যি এক ভেটি তৈয়াৰ কৰি দিলে, সেই বিষয়তেই তেওঁ সম্বৰ্ধনা জনাইছিল। আৰু উক্ত দিনটো আছিল বিশেষভাৱে গুৰুত্বপূৰ্ণ, কাৰণ বিশেষ এটা ঘটনাৰ বাবে সেইদিনা অসম বন্ধ ঘোষণা কৰা হৈছিল। আৰু সেই অসম বন্ধ ঘোষণাৰ মাজেদি বাইদেউ যেতিয়া তিনিচুকীয়া পাইছিলগৈ ডিব্ৰুগড়ৰ পৰা, ঠিক তিনিচুকীয়া মানুহৰ পৰাই মোলৈ ফোন কৰিছিলে যে তৰংগ তুমি আহাচোন সভালৈ, এনেকৈ বুলি কোৱাত তিনিচুকীয়াৰ দৰে ৰাস্তাইদি যাবলৈ আমাৰ সাহস নোহোৱাত আমি গাঁৱে গাঁৱে অৰ্থাৎ ভিতৰে ভিতৰে গৈ সভাত উপস্থিত হ'লোঁগৈ। বাইদেউৱে আমাক দেখি মঞ্চৰ পৰাই মাতিলে, আৰু সেই সভাখনত বাইদেউৱে যিধৰণে সম্বোধিত হৈছিল বৰ অভিভূত হৈ পৰিছিল, আৰু তেওঁ মাকাম যে সাৰ্থক হৈছিল মোৰ তেনে অনুভৱ হৈছিল। বাইদেউৱে গোটেই ঘটনাটো কেনেকৈ অনুপ্ৰাণিত হৈছিল সেইখন লিখিবৰ কাৰণে সেই গোটেই ঘটনাখিনি সিদিনা বৰ্ণনা কৰি সকলোৰে আগত ব্যক্ত কৰিছিল। আপুনি নিজেও সেই সম্বৰ্ধনা অনুষ্ঠানৰ অভিজ্ঞতাৰ আগতে মাকামৰ সম্পৰ্কত পৰিছে বা মাকামখন নিজে পঢ়ি বিশেষ ব্যক্তি নিজেই মিলাই চাওঁ যে মই তাত এটা বিশেষ ব্যতিক্ৰম দেখা পাওঁ, যে যিসকলে বিশেষ ঘটনাৰ পৰিপ্ৰেক্ষিতত এনেদৰে এই দেশ এৰি ইয়াকেই যেতিয়া নিজৰ দেশ বুলি লৈছিল, আঁকোৱালি লৈছিল, সেই মানুহখিনি ঘটনাবশতঃ যাবগৈ লগা হৈছিল। আৰু কিছু কিছু লোকে তেওঁলোকৰ নিজা বৰ্ণনা যিদৰে দিছিল, এজনে এই বুলি বৰ্ণনা দিছিল
যে মোৰ মা দেউতা সকলো গুচি গ'ল। মই তেনেই সৰু আছিলোঁ। মই যেতিয়া যিফালে যাওঁ সেইফালে মোক চিঞৰে সৌটো চিনা আহিলে, সৌটো চিনা আহিলে বুলি। মই তেতিয়া একোৱে বুজা নাছিলোঁ, কিন্তু পৰৱৰ্তী সময়ত যেতিয়া গোটেই ঘটনাখিনি বুজিলোঁ তেতিয়া দুখ লাগে। কিন্তু কি পৰিৱেশত আমি ইয়াত থাকি যাব লগা হ'ল, আজি এই অৱস্থা, আজি ইমান বয়সলৈকে এনেধৰণে যিটো বৰ্ণনা কৰিছিল যে তাত থকা সকলোৱে অন্তত চকুলো লুটক গৈছিল, এই ঘটনাখিনি দেখি মই সঁচাকৈ বৰ দুখ অনুভৱ কৰিছিলোঁ। সেই বিশেষ সম্বৰ্ধনা অনুষ্ঠানটো নিশ্চয় ভালকৈ মনত আছে বাইদেউৰ, কাৰণ বিশেষ এটা ঘটনা, বিশেষ এটা তেওঁৰ জীৱনৰ এটা দিন। গতিকে মই সেই ঘটনাৰ সম্পৰ্কত কিছু কথা মই বাইদেউৰ মুখেদি এই আজি উপস্থিত প্ৰতিমণ্ডলীক জনাবলৈ মই অনুৰোধ কৰিছোঁ। তেতিয়া আমি হয়তো সেই সভাত উপস্থিত থাকিব নোৱাৰিলেও আজি এই মঞ্চৰ পৰাই সেই ঘটনাৰ, সেই দিনটোৰ কিছু আভাস, তাৰ কিছু স্মৃতি আমি হয়তো লৈ যাব পাৰিম। মই বাইদেউক মাইক্ৰফোন ল'বলৈ অনুৰোধ কৰিছোঁ। মই কৈ থওঁ, এইগৰাকী যিগৰাকী ব্যক্তি এই সম্পৰ্কত কৈছে বাইদেউৰ লেখনিৰ এগৰাকী অনুৰক্ত পাঠক, তেওঁ দীৰ্ঘ সময়ৰ এগৰাকী অনুৰাগী, তৰংগ কলুৰ শইকীয়া, পেচাত শিক্ষকতা কৰে, নাহৰকটীয়াত তেওঁৰ ঘৰ, আৰু বিগত সময়ত বিভিন্ন ধৰণে তেওঁ বাইদেউক লগ পাই আহিছিলে, আৰু আমি ঘটনাক্ৰমে এই গোটেই পৰিকল্পনাটো কৰোঁতে তেওঁক লগ পাইছিলোঁ। ধন্যবাদ। এদিন সূৰ্যোদয়ৰ নামৰ এটা সংগঠন মাকুমৰ অখিল বৰুৱা, তেওঁ মোলৈ ফোন কৰিলে যে বাইদেউ আপুনি মাকুমখন বিশ্বৰ মেপলৈ আপুনি লৈ আহিল, আমাৰ এই মানুহবোৰ আমাৰ ইয়াৰে আছিল, গতিকে আমি মাকুমত আপোনাক সম্বৰ্ধনা জনাব বিচাৰিছোঁ। মই কৈছোঁ মোৰ সম্বৰ্ধনা জনোৱাটো বহুত ডাঙৰ কথা নহয়, আমাৰ কাৰণে মই কিতাপখন লিখিছিলোঁ সম্বৰ্ধিত হ'বৰ কাৰণে নহয়। মই কৈছোঁ তোমালোকে যদি কৰিব বিচাৰিছা, আমাৰ যিবোৰ মানুহক আমি ইমান দিন আঁতৰাই থৈ দিলোঁ, তাৰে বেছিভাগ মানুহক আমি আমাক নালাগে বুলি কৈ এটা খেদি দিলোঁ, সেই মানুহখিনিক আকৌ আমি নিজৰ ফালৰ পৰা আমি তেওঁলোকৰ ওচৰত দুখ প্ৰকাশ কৰা উচিত, তেওঁলোকক আমি আকৌ আদৰি লোৱা উচিত। তোমালোকে যদি সেইটো কৰিব পাৰা মই খুব ভাল পাম, আৰু মই নিজেও থাকিম তাত। সম্বৰ্ধনা অনুষ্ঠানটোৰ ৰূপটো অলপ সলনি হৈ গ'ল, আৰু মাকুম অঞ্চলৰ সকলো সংগঠন, কোনো তাতো চব বিপৰীতে থকা সংগঠনো আছিল, সকলো সংগঠন লগ লাগি সেইদিনা অনুষ্ঠানটোৰ আয়োজন কৰিছোঁ, সূৰ্যোদয়ৰ আগত আছিল। আৰু আমাৰ যিসকল মানুহ চিনামূলীয় অসমীয়া মানুহ ইফালে ইফালে আছিল, সকলো মানুহ আহিব পৰা নাই, কিন্তু বহুত 112 জনমান মানুহ আহিছিল তালৈ। তেওঁলোকক কেনেকৈ আদৰি লৈ গৈছিল, ময়ো আছিলোঁ লগত, সেইটো আপোনালোকক মই ভাষাৰে বুজাব নোৱাৰোঁ। প্ৰতিজন জনে ক'লে মই বেছি ভাল পাম, যিহত জন তাত আছিল, জনৰ মাক আছিল, আৰু ফুল ছটিয়াইছে ফুলটো ফুলত, তাৰোপৰি প্ৰতিজন চিনামলীয় অসমীয়াক আদৰি ল'বৰ সময়ত উৰুলি দিছে, শংখ বজাইছে আৰু সাৱতি ধৰিছে। সেইটো এটা মই ভাবোঁ যে অসমীয়া জাতি গঠনৰ ইতিহাসত আমি যে জাতি গঠন প্ৰক্ৰিয়াৰ কথা কওঁ, আমি যে দুখ কৰোঁ যে জাতি গঠনৰ প্ৰক্ৰিয়াটো স্তব্ধ হৈ গ'ল, ক'ৰবাত আমি ভাঙি গ'লোঁ, মই ভাবোঁ যে সেইটো এটা আৰম্ভণি বিন্দু আছিল, য'ৰ পৰা আমি আকৌ আমি গঢ়াৰ দিশেৰে আমি আগবাঢ়িছোঁ। আঁতৰাই থোৱা সেই মানুহখিনি, যিসকল মানুহক মানুহে সদায় এইখন দেশৰ অসমীয়া সমাজৰ অংশ বুলি ভাবি আছিল, কিন্তু ইমান বছৰ আঁতৰি আছিল, ভয়ে ভয়ে অকলে অকলে জীয়াই আছিল, তেওঁলোকে সেইদিনা মুকলি মনেৰে আকৌ বৃহত্তৰ অসমীয়া জাতিৰ অংশ হিচাপে সেইদিনা তাত যি যেনেকৈ তেওঁলোকে আদৰণি লাভ কৰিলে, মই ভাবোঁ সি আমাৰ আত্মীয়তা গঢ়ি তোলাৰ ক্ষেত্ৰত আৰু আমাৰ এই আজিৰ সময়ৰ দুখ নিৰাশা বিভেদ কাজিয়া পেচালৰ মাজত সি এটা মই ভাবোঁ যে অতি শুভ এটা মুহূৰ্ত আছিল। ধন্যবাদ। মই সেই অনুষ্ঠানটোৰ সম্পৰ্কত, তাৰ স্মৃতি সম্পৰ্কত জন ৱাঙকো কিছু ব্যক্ত কৰিবলৈ অনুৰোধ কৰিছোঁ। এই বিশেষ সম্বৰ্ধনা অনুষ্ঠানটোৰ স্মৃতি কিছু নাকি
मतलब आसाम में तिनसुकिया डिस्ट्रिक्ट बनता और सॉरी हम हिंदी से बोल रहे हैं, हमें आसाम में इतना अच्छे से नहीं आती है बोलने को। वो 10 जनवरी के दिन थी जो मकाम के लिए हम लोग को बुलाया गया था माकू में। इतना बंदी के कारण हम लोग का प्रॉब्लम बहुत ज़्यादा हो रहा था। बैडो को, रीता बैडो को तो बुलाया गया था डिब्रूगढ़ से, किंतु हम लोग का जो चाइनीज समाज के आदमी है ना, उनको जगह पे जो हो रहा था ना कॉलेज में वहाँ में लाने के लिए बहुत दिक्कत हो रहा था हम लोग को। उस टाइम में सब आदमी लोग को इधर उधर से कहीं से उन लोग को बस जगह तक पहचानने का था, पर मेन रोड में हम लोग को गाड़ी भी नहीं चलने दे रही थी। तो हम लोग बहुत ही घूर घूर के बहुत सा गाँव इलाका से गुजर गुजर के इकट्ठे हुए। बायरो में उस दिन आई हुई थी तो वहीं पे हम लोग का सारा आदमी का बहुत सम्मान किया गया था, चाइनीज जो आदमी लोग हैं उनका। और हम तो यहाँ आसाम में पैदा हुए पर हमारे मम्मी पापा यहाँ के नहीं है, वो कलकत्ता के थी। कलकत्ता से हम लोग ने यहाँ पे आया था 1962 के बाद ही आए थे। हम लोग इतना अच्छा से मालूम भी नहीं है, पर यहाँ पे अगर आके हम लोग बस गए इसलिए हम लोग को भी इस प्रोग्राम में ना मकाम का ये बारे में थोड़ा बहुत बताया गया था। हम लोग थोड़ा बहुत जानते हैं ना, उसी हिसाब से हम लोग ने भाइयों को साथ निभाया है। बस मैं इतने कहना चाहती हूँ, थैंक यू। আৰু দুটামান পাৰ হোৱাৰ পাছতেই পিছফালে আৰু দুটামান ঘৰৰ দুৱাৰ খুলিল। একে উদাসীন মুখেৰে ওলাই আহিল দুটামান সেই সম্প্ৰদায়ৰ ল'ৰা। কোনো প্ৰতিক্ৰিয়া প্ৰকাশ নকৰি মই ধীৰে ধীৰে খোজৰ গতি বঢ়াই দিলোঁ। ইতিমধ্যে 7-8জনমান ল'ৰা গোট খাইছিল। আটাইকেইজনে মোক একেলগে অনুসৰণ কৰিবলৈ আৰম্ভ কৰিছিল। তেওঁলোকৰ হাতত দেখাত কোনো অস্ত্ৰ নাছিল, কিন্তু তেওঁলোকৰ ভয়ংকৰভাৱে শীতল চাৱনি, সতৰ্ক আৰু ক্ষিপ্ৰ হৈ অহা খোজ দেখি মই নিশ্চিত হৈছিলোঁ মোক তেওঁলোকে আক্ৰমণ কৰিব। মই খোজৰ গতি বঢ়াই দিছিলোঁ, লগে লগে তেওঁলোকেও দ্ৰুতভাৱে চিন্তা কৰিছিলোঁ কি কৰা যায়। এইফালে খুব কমেই অহা হয়, পৰিচিত মানুহ এইখিনিত বেছি নাই। সৰু খোজেৰে গৈ আন এজন সহপাঠীৰ ঘৰৰ সন্মুখ পালোঁ। এজন নহয় দুজন সহপাঠী আছে তাত। এয়া বাইদেউৰ আত্মকথাৰ এক অংশ। অবিৰত যাত্ৰা উপন্যাসখনৰ পটভূমি ব্যাখ্যা কৰিবলৈ গৈ এটি সাক্ষাৎকাৰত তেওঁ এইখিনি কথা লিখিছিল, সেই কথাৰে অংশ বিশেষ আপোনালোকে শুনিলে। আৰু আপোনালোকে নিশ্চয় এতিয়া গম পালে আমি এতিয়া মাকামৰ পৰা এই সময় সেই সময়লৈ গুচি যাব বিচাৰিছোঁ, কাৰণ আমাৰ সময় বান্ধি থোৱা আছে, আমি আগলৈ যাব লাগিব। আমাৰ দৰ্শক ভূতিমণ্ডলীৰ বহুত প্ৰশ্ন বহুত কথা সুধিবলগীয়া আছে, তাৰ কাৰণে সময় দিব লাগিব। আমি এতিয়া মাকামৰ পৰা এই সময় সেই সময়লৈ যাব বিচাৰিছোঁ। আমি জানো সেই সময়ত অসম আন্দোলনৰ সময়ছোৱাত বাইদেউৰ যি ভূমিকা, সেই ভূমিকালৈ তেওঁ একাধিক উপন্যাস ৰচনা কৰিছে। সেই সম্পৰ্কত আমি কিছু অৱতাৰণা কৰি আমাৰ সেই পৰ্যায়টো আমি সামৰণি মাৰিম। এতিয়া আমি আৰু এটা ফুটেজ ইয়াত আপোনালোকৰ সন্মুখত দেখুৱাব বিচাৰিছোঁ, বাইদেউৰ একালৰ সংগী সতীৰ্থ যি আজি এই মঞ্চত উপস্থিত হ'ব পৰা নাই। আমি তেওঁৰ কিছু বক্তব্য বাইদেউৰ সম্পৰ্কত আপোনালোকক দেখুৱাম, প্ৰায় 2.5 মিনিটমানৰ এটা বক্তব্য। তাৰপিছত আমি সেই সময়ৰ এই বিশাল ক্ষেত্ৰলৈ আমি সোমাই যাম। তেওঁ বহুত আগতেই অসম আন্দোলনত আগবাঢ়ি আহিছিল আৰু
আমি শুনা পালো কিন্তু বিশ্ববিদ্যালয়ের ছাত্রী আমি শুনা পালো যে মানে গাঁৱত যাব আনিছে আন্দোলনটো প্ৰতি ৰাইজক আহি কৰিবলৈ বুজাইছে আৰু তেওঁ এটা উগ্ৰ জাতীয় বিষ্ণু ৰাভাৰ যিটো আদৰ্শ ৰীতাৰ লগত মই দেখা পালোঁ তাৰপিছত মোৰ মনৰ এটা সচেতনতা আহিল ৰীতাৰ আনিছে বুলি ক'ব পাৰি সকলো অসম আন্দোলনৰ ক্ষেত্ৰত কাৰণ তেতিয়া ছোৱালী নোহোৱাই নাই আৰু ছোৱালী তেতিয়া বাহিৰলৈ যাবলৈও নিদিয়ে মাক দেউতাকেতো তেতিয়া সম্ভৱেই নহয় অজনী তাই যেতিয়া ঘৰত লগাইছে ৰীতাৰ গাঁৱে ভূঁয়ে ৰীতা চৌধুৰী আৰু ৰীতাৰ যিটো সাহস ৰাতি যেতিয়া পুলিচে ৰীতা খেলি যায় ৰীতা যেতিয়া গাঁৱৰ মাজত সোমায় গাঁৱৰ মানুহে ৰীতা সহজে নলয় দিনটো ৰাতি ঘৰৰ ভিতৰত সোমাবলৈ নিদিলে ৰীতাক এখন গাঁৱত তাই গোটেই ৰাতিটো ফিৰালিতে বহি থাকিলে মানুহ ঘৰত তেতিয়া আমাৰ মাজত এটা জাগৰণ উঠিলে যে আমি ওলাই যাম আমি ৰীতাৰ ৰীতাই যিটো আগবঢ়া দিছে আগত আমি সহায় জনালোঁ তাৰপাছত মই নিজলগীয়াকৈ এটা চিন্তা কৰিলোঁ যে মই নিজে আন্দোলনত কি কৰিব পাৰোঁ আৰু আগবাঢ়ি গ'লোঁ তেনেকৈ আন্দোলনত গুচি গ'লোঁ অসমৰ আন্দোলন নেতাসকলক লগ কৰিলোঁ মই তেতিয়া বৰ সহজ সৰল আৰু মৃত্যু আছিলোঁ মই জনা নাছিলোঁ মোৰ মাজতে ইমান ধৰণৰ মানে এটা জাগৰণ আহিব পাৰে সেইকাৰণে মই আজিও শিকাৰ প্ৰতি এটা কৃতজ্ঞতা আছে সেই সময়ত যে জাগৰণটো মোৰ নিচিনা ছোৱালী এজনক জনাই দিব পাৰিছিলোঁ এটা তাৰপাছত এটা মই লগ পাইছোঁ ৰীতাই মোক এটা কথা কৈছিল যে তুমি ইমান সহজ সৰল এজনী ছোৱালী চাবা তুমি সক্ষমভাৱে দিয়াবা মানুহৰ মাজে মোক বৰ ভাল লাগে সেই কথাটো ৰীতাই মোক ঠাই কৈছিল মই আজিও আজি মানে ভাবিছোঁ ৰীতাই যে মোক কৈছিল তুমি ইমান সহজ সৰল ছোৱালী এজনী এই প্ৰথম আহিছা তোমাক মোৰ লগত চিন্তাই লাগে আৰু সেয়ে ৰীতা মোৰ এটা অভিভাৱকৰ নিচিনা হৈ পৰিছিল আৰু এয়া ডিব্ৰুগড়বাসীৰ এগৰাকীৰ চিনাকি মোক বৰ্তমান ডিব্ৰুগড়ৰ স্থায়ী বাসিন্দা জ্যোৎস্না সোণোৱাল প্ৰাক্তন বিধায়িকা আন্দোলনৰ সময়ছোৱাত ৰীতা চৌধুৰী বাইদেউৰ সতীৰ্থ আছিল আমি এই ঘটনাৰ অৱতাৰণাৰ মাজেদি এটা কথা আমাৰ ফালৰ পৰা ব্যক্ত কৰিবলৈ আমি অনুৰোধ কৰিম কাৰণ ইতিমধ্যে সেই সময়ছোৱাৰ কিছু কথা তেওঁ বাইদেৱে ইতিমধ্যে ব্যক্ত কৰিলে ৰাজনীতিলৈ তেওঁ কিয় নগ'ল সেই কথা আমাক ব্যক্ত কৰিলে কিন্তু আমি আমাৰ ফালৰ পৰা এটাই বিশেষ অনুৰোধ কৰিম যে সেই আন্দোলনৰ সময়ছোৱাত যিসকল ছাত্ৰী বা ছোৱালী আগবাঢ়ি আহিছিল তেওঁলোকৰ সেই আন্দোলন আগবঢ়াই নিয়াৰ ক্ষেত্ৰত নেতৃত্ব লৈ যোৱাৰ ক্ষেত্ৰত কেনেধৰণৰ সামাজিক পৰিৱেশ তেওঁলোকক বাধা দিছিল বা তেওঁলোক কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছিল সেই সম্পৰ্কত কিছু কথা আমাক যদি ব্যক্ত কৰে আমি হয়তো সেই দিনৰ সেই সময়ৰ কিছু আৰ্থসামাজিক পৰিৱেশৰ চিত্ৰ আমি নিশ্চয় পাম বুলি আশা কৰিছোঁ মই মাইক্ৰফোন তুলি ল'বলৈ মই বাইদেউক অনুৰোধ কৰিছোঁ আৰু বিশেষভাৱে অন্যান্য স্মৃতিৰ বাহিৰেও বিশেষকৈ সেই নাৰীকেন্দ্ৰিক সেই প্ৰসংগটো ইয়াত জ্যোৎস্না বাইদেউ যিটো কথা ক'লে সেই প্ৰসংগটো অৱতাৰণা কৰি কিছু ক'বলৈ মই অনুৰোধ কৰিছোঁ সেই সময়ছোৱাত নাৰীৰ অৱস্থান অকণমান সীমাবদ্ধ আছিল বহুতখিনি সীমাবদ্ধ আছিল বুলি ক'ব লাগিব স্কুল কলেজত পঢ়া শুনাটো আছিলেই বাৰু মুকলি কিন্তু মই মাৰ্ঘেৰিটাত আছিলোঁ অলপ মুকলিমূৰীয়া আছিল পৰিৱেশ তাতে আন্দোলনৰ সময়ত আমি যেতিয়া বাহিৰলৈ ওলাই আহিলোঁ আচলতে আমি কেইবাখনো দুৱাৰ পাৰ হৈ আহিলোঁ বিশেষকৈ মই বহুতবোৰ দুৱাৰ সেই যিবোৰ দুৱাৰ পাৰ হ'লে পাৰ হোৱাৰ কাৰণে আমাৰ যিসকল মোৰ মাৰ যি মাৰ লগৰ যিবোৰ সেই মানুহবোৰে আহি মোৰ মাক কয় ছোৱালীজনীনো ক'লৈ পঠিয়াই দিলে তাইনো কোনে বিয়া কৰাব সেইটো আছিল মোৰ প্ৰধান প্ৰশ্ন যে মোৰ ছোৱালীজনী কোনেও বিয়া নকৰায় ছোৱালীজনীৰ ভৱিষ্যত বুলি আৰু একো নাই কিন্তু মই আৰম্ভণিতে আপোনালোকক কৈছোঁ যে মই কেতিয়াও নিজকে মই ছোৱালী হিচাপে নিজক চোৱাই নাছিলোঁ কিছু সীমাবদ্ধতাৰ মই সদায় মুক্ত আছিলোঁ আৰু হয়তো মোৰ ডেডিকেশ্যনৰ কাৰণে হওক হয়তো মোৰ নিজস্ব ব্যক্তিত্বৰ কাৰণে হওক মোৰ সাহসৰ কাৰণে হওক মোৰ এটা ধৰি লওক
এটা অন্য ধৰণৰ এটা মোৰ মানৰ মাজত এটা মোৰ সম্পৰ্কে ধাৰণা আছিল যে মাৰ্চিয়েল আৰ্ট জানে কিবা জানে ওচৰলৈ মোৰ ওচৰলৈ মানুহ নাহিছিল গতিকে মই কিন্তু নাৰী হিচাপে বা মই কিন্তু কেতিয়াও মই এনেকৈ যদি হৈছিলোঁ মই হয়তো মই গমেই নাপালোঁ কেনেকৈ বেছি সাহসী মানে ভূত ওচৰত থাকিলে ভূত নেদেখে ধৰি লওক তেনেকুৱা যদি মই ক'ৰবাত কিবা আছিলোঁ মই কিন্তু কেতিয়াও কোনো ধৰণৰ অসুবিধাজনক পৰিস্থিতিত মই তেনেকৈ কৰা নাই আৰু কেতিয়াও ভবা নাই যে যদি ভাবিলোহেঁতেন হয়তো অনেক বাধাই মই পালোহেঁতেন কিন্তু মই দেখিছিলোঁ মোৰ মায়ে খুব কষ্ট পাইছিলে মই বহুদিন বহুদিন নাথাকোঁ ঘৰলৈ আহোঁ ঘৰলৈ যেতিয়া আহোঁ এটা দিন দুপৰীয়া মনত আছে মই কাৰো লগত আজিলৈকে নাই পতা আজি আপোনালোকক কওঁ মই ঘৰতে নাথাকোঁ মই ইমান জংগী ঘৰলৈ নাহোঁ ইমান অৰ্গেনাইজ কৰোঁ ইমান গোবৰ লগত থাকোঁ ক'ৰবাত থাকোঁ পুলিচে মোক বিচাৰি ফুৰে এদিন দুপৰীয়া সময়ত মই হঠাৎ ঘৰলৈ আহিলোঁ দেখিছোঁ মায়ে দুপৰীয়া বিচনাত বহি পুৰণি এলবাম চাই আছে মই যে দেখিছোঁ মায়ে মোৰ বাইদেউৰ ফটোবোৰ চাই আছে মোৰ খুব বেয়া লাগিলে যে মই ভাবিছিল মায়ে যদি ভাবিছিল মোৰ এই ছোৱালীজনী নাথাকি তাই থকা হ'লে ভাল আছিলে প্লিজ আমাৰ ঘৰখন এনেকুৱা অৱস্থা নহ'লহেঁতেন সেই দুপৰীয়া মায়ে কিন্তু গম নাপালে যে মই দেখিলোঁ কিন্তু আমাৰ ঘৰখন এটা সময়ত অলপ নিচ্ছুক হৈ গৈছিল মোৰ কাৰণে কাৰণ বাৰে বাৰে পুলিচ আহে বাৰে বাৰে মই জেলত যাওঁ অজস্ৰ কেছ মোৰ মোৰ ওপৰত গতিকে সেয়া এটা গণ্য পৰিৱেশ আছিল মই কিন্তু একো ভবা নাছিলোঁ আচলতে মই কেতিয়া ভৱিষ্যতলৈ দূৰলৈ মই নিজৰ কাৰণে চোৱাই নাছিলোঁ নোচোৱাৰ কাৰণে মই অসুবিধাবোৰ পোৱা নাছিলোঁ কিন্তু এই ডিব্ৰুগড়ৰ এটা ঘটনা আজি আপোনালোকৰ লগত মই ভগাই ল'ব বিচাৰোঁ এটা মোৰ অভিজ্ঞতা আপোনালোকে সকলোৱে গমেই পাইছে বেছিভাগে হয়তো জানে যে মোৰ প্ৰিয় গোস্বামীয়ে মোক বহুত অসুবিধাত পেলাইছিল তেওঁ মোক প্ৰতিশোধ ল'ম বুলিয়ে তেওঁ বিভিন্ন ধৰণে মোক কষ্ট দিব চেষ্টা কৰিছিল এদিন হঠাৎ কি হ'ল মোক গুৱাহাটী জেললৈ ট্ৰেঞ্চফাৰ কৰিলে ট্ৰেঞ্চফাৰ কৰোঁতে গধূলি সময়ত ডিব্ৰুগড় জেলৰ পৰা মোক লৈ আহিলে মোৰ আৰু দেউতাক আনি ডিব্ৰুগড় সদৰ থানাৰ থানালৈ লৈ আহিলে তেতিয়া ৰাতি বহুত ৰাতি হৈছে অনাৰ পিছত এটা লকআপত দেউতাক সোমোৱাই দিলে আৰু এটা লকআপত মোক সোমোৱাই দিলে সোমোৱাই দিয়াৰ পিছত পেচাপেৰে ভৰি থকা এটা লকআপ ভৰি থ'ব নোৱাৰি তিতি যায় টোল এখন দিছে মই টোলখনৰ ওপৰত বহি আছোঁ আৰু ৰুমাল এখনে মই মুখখন ঢাকি ৰাখিছোঁ এই ৰাতিৰ থানা কেনেকুৱা হ'ব পৰা আপোনালোকে নিশ্চয় জানিছে ছোৱালীজনী আনি লকআপত সোমাইছে মোৰ মা আছিল মা কান্দি গুচি গ'ল মোক লকআপত সোমাই দিয়াৰ কাৰণে আৰু ওচৰত কোনো নাছিল আৰু দেউতা সেইটো লকআপত আছে চবেই মোক চাবলৈ আহিছে পুলিচবোৰে বিভিন্ন মই গম পাই আছোঁ মোক চবেই চাইছে মই চুপচাপ বহি আছোঁ এজন মদ খাই মাতাল হৈ থকা এজন পুলিচ অফিচাৰ এজন তেওঁ ওচৰলৈ আহিলে আহি মোক তেওঁ ওচৰলৈ মাতি আছে সেইফালে আহা সেইফালে আহা মই ওচৰলৈ যোৱা নাই মই কৈছোঁ আপুনি যদি ভাবিছে মই অন্য কোনোবা আপুনি নাভাবিব মই মোক আৰু মই অসম আন্দোলনৰ কাৰণে ইয়ালৈ আহিছোঁ গতিকে আপুনি মোক আমনি নকৰিব তেওঁ বাৰে বাৰে মোক আমনি কৰি আছে এটা সময়ত মই উঠি আহিলোঁ তেওঁৰ ওচৰলৈ আহি ক'লোঁ মোৰ খং উঠিলে কিন্তু ভাল নহ'ব আপুনি যাওক আৰু আপুনি এনেকুৱা ডিষ্ট্ৰেছ হোৱাটো উচিত হোৱা নাই তেওঁ মোক কৈ পেলালে যে লকআপত সোমোৱা ছোৱালীজনো ভাল হয় তেতিয়া মই ধৈৰ্যৰ বান্ধ চিগিল মই সহজকৈ কওঁ সেই পৰিৱেশটো আনিব বিচৰা নাই তেওঁক মই ভিতৰৰ পৰাই তেওঁক মই ভালকৈ এচাপ তেওঁ মই দিছোঁ আৰু তেওঁ তেজেৰে তেওঁৰ গোটেই চাৰ্টটো তিতি গৈছে মই ইমান দাগ মাৰিছোঁ ভিতৰৰ পৰা তেওঁ তাৰপিছত মই কৈছোঁ তহঁতি ইয়াতে যোন আছ থানাত তহঁতি পাৰিলে মোক এতিয়া ইয়াতে মাৰি পেলাওঁ মোক যদি নামাৰ তহঁত কোনো ভালে থাকিব নোৱাৰ যদি মই ওলাই যাব পাৰোঁ মই তহঁতক কৈ দিলোঁ পাৰিলে মাৰ আৰু যদি ভাবিছ যে মোক লকআপত সোমাই দিলোঁ মই ভয় খালোঁ আৰু মই আন্দোলন নকৰিম তহঁতৰ ভুল হৈছে মই ওলাম আৰু ইয়াতকৈ বেছিকৈ কৰিম তাৰপিছত মানুহজনে মাৰ চাৰ খাই মানুহ লৈ গুচি গ'ল মোক লকআপৰ উলিয়াই আনিলে ৰাতি যেতিয়া ডেৰটামান মাৰিছিল সদৰ মোক ইয়াৰে বেৰেকলৈ লৈ গ'ল পুলিচ বেৰেকত পুলিচ বেৰেক কেনেকুৱা হ'ব পাৰে ডেকা